Hello students. আজি মই তোমালোকক এটা ষ্টৰী ক'বলৈ ওলাইছো আৰু সেই ষ্টৰীটোৰ নাম হৈছে The Ant and the Grasshopper. Ant মানে হৈছে এটা পৰুৱা আৰু ফৰিং হৈছে এটা grasshopper. এই ষ্টৰীটোত এণ্টটোৰ নামটো হৈছে এনি আৰু ফৰিংটোৰ নামটো হৈছে হপ. ইয়াত কি হয় এতিয়া হপ আৰু এনি দুই বন্ধু আছিলে. হপে গোটেই দিনটো গৰমকালি ইডাল ঘাঁহৰ পৰা সিডাল ঘাঁহলৈ জঁপিয়াই গান গাই নাচি বাগিয়ে কটাইছিলে. কিন্তু এনিয়ে কষ্ট কৰি কাম কৰি ভাল পাইছিলে. তাই গৰমৰ দিনকেইটা কাম কৰিয়েই কটাইছিলে. এতিয়া কি হ'ল, ঠাণ্ডাকালি আহিলে, উইণ্টাৰ আহিলে আৰু এদিন ৰাতিপুৱা হপ দেৰিকৈ উঠিলে আৰু এনিক বিচাৰিলে. হপে এনিক ষ্ট'ৰ হাউচত গৈ পেলাই বিচাৰি পালেগৈ. তাৰ পাছত ষ্ট'ৰ হাউচ কি জানানে? ষ্ট'ৰ হাউচ হৈছে গুদাম, য'ত এনিয়ে পৰুৱাজনীয়ে গৰমৰ দিনত কষ্ট কৰি নিজৰ বাবে খাদ্য সামগ্ৰী জমা কৰি ৰাখিছিলে. তাতে গৈ হপে এনিক বিচাৰি পালেগৈ. হপে এনিক গুড মৰ্ণিং বুলি ক'লে. তাৰ পাছতে এনিয়েও ৰিপ্লাই দিলে, গুড মৰ্ণিং হপ, কি হ'ল, হোৱাটছ দ্য মেটাৰ, কি হ'ল বুলি সুধিলে. হপে তাৰ পাছতে এনিক ক'লে যে মোৰ বহুত ভোক লাগিছে, তুমি মোক অলপমান কিবা এটা খাবলৈ দিবানে? এনিয়ে তাৰ পাছতে ক'লে, মই বহুত ভালকৈ খাদ্য সামগ্ৰী জমা কৰি ৰাখিছোঁ, তুমি নাৰাখিলা নেকি ঠাণ্ডা দিনৰ বাবে? তেতিয়া হপে মনটো মাৰি ক'লে যে মই নেৰাখিলোঁ, মই গোটেই দিনবোৰ নাচ গান কৰিয়েই কটালোঁ. তাৰ পাছত এনিয়ে ক'লে, বহুত বেয়া কৰিলা তুমি হপ, আমি নিজৰ ভৱিষ্যতৰ কথা চিন্তা কৰিব লাগে. তাৰ পাছতে এনিয়ে হপক কিন্তু অকণমান খাদ্য সামগ্ৰী দিম বুলি ক'লে, কিন্তু এইবাৰৰ বাবেহে দিম বুলি ক'লে. তেতিয়া হপে এনিক থেংক ইউ ক'লে, থেংক ইউ ভেৰি মাছ এনি, মই এতিয়া এটা শিক্ষা পালোঁ বুলি ক'লে. এতিয়াৰ পৰা ময়ো কষ্ট কৰিম, তোমাৰ দৰে ময়ো খাদ্য সামগ্ৰী জমা কৰি ৰাখিম. এই ষ্টৰীটোৰ পৰা যি ধৰণে হপে এটা শিক্ষা পালে, সময়ৰ কাম সময়ত কৰাৰ শিক্ষা, তোমালোকেও সেই ধৰণেই নিজৰ কাম সময়ত কৰিবা, পিছলৈ গোটাই নথবা. সেইটোৱে হৈছে এই ষ্টৰীটোৰ পৰা আমি শিকিবলগীয়া কথা. সদায় সময়ৰ কাম সময়ত কৰিব লাগে. থেংক ইউ.